হ্যালো ফ্রেণ্ডছ, হাই, গুড মৰ্নিং। মোৰ নাম হয় সন্দীপ ৰয় মণ্ডল, আপোনালোকে চাই আছে ছ'লো ট্ৰেভেলাৰ। তো আজি এইটো ছেকেণ্ড ডে' হয় মোৰ পাটায়াত, আৰু মই এতিয়া উঠি গা চা ধুই একদম ৰেডি হৈ গৈছোঁ। এতিয়া মই যাম আণ্ডাৰ ৱাটাৰ ৱৰ্ল্ড। তো ফাৰ্ষ্ট ডেষ্টিনেশ্যন মোৰ আণ্ডাৰ ৱাটাৰ ৱৰ্ল্ড হ'ব, তাৰপিছত মই টাইগাৰ পাৰ্ক যাম, তাৰপিছত ফ্লটিং মাৰ্কেট যাম, তাৰপিছত আৰু এটা ডেষ্টিনেশ্যন যাম বুলি ভাবিছোঁ, চাওঁ টাইমটো হয় নে নহয়। তো ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফ্ৰেণ্ডছ, মই এতিয়া আণ্ডাৰ ৱাটাৰ ৱৰ্ল্ডৰ ফ্ৰণ্টতে আছোঁ আৰু টিকেট চিকেট চব হৈ গ'ল। তো জেগাটো বহুত ধুনীয়া হয় বুলি চাব পাৰিছে আৰু ভিতৰত যাম এতিয়া। আৰু কথাটো হ'ল যে ইণ্টাৰেষ্টিং এটা বস্তু হ'ল, মই এতিয়া যোনটো মোৰ মোবাইল আছে তাত মই মানে ইয়াৰ চিমটো লোৱা নাই, সেইটো কাৰণে মানে বাহিৰত ফুৰিব গ'লে আপুনি হোটেলতহে মই খালি ৱাইফাই পাওঁ, তো বাহিৰত আহিলে মানে মই নাপাওঁ। তো এতিয়া কি হ'ল, ইয়াত আহিলোঁতো টিকেট চাৰ্জ 500 থাই ভাৰ্ট, মানে সেইটো বহুত বেছি হয়, ডাবল সেইটো চাৰ্জ কৰি আছিলে। তো যোনটো আপুনি এপৰ পৰা ল'ব, কেলুক বুলি এটা এপ আছে বা খুলক এটা এপ বুলি কয়, কেনেকৈ প্ৰনাউন্স কৰিব লাগে আপুনি চাই ল'ব এইটো। তো সেইটোৰ পৰা যদি আপুনি কৰে আপুনি আধাৰ নামত পাই যাব, মানে 250-260 ফাইভত পাই যাব। তো মোৰ ওচৰত এতিয়াতো হটস্পট নাই, এটা ফৰেইনাৰৰ লগত কথা পাতিলোঁ, ইহঁতি ইমান হেল্পফুল আছিলে, তো মোক হটস্পট দিলে আৰু টিকেটটো কৰিলোঁ। তো মানে ইয়াত আহি মেলিও মানে আপুনি আঞ্জান চহৰ মে একেলে ঘুম কৰি মতলব আপুনি ধুনীয়াকৈ টেকেল কৰিব পাৰিব যদি আপুনি ভালছে চবলৈ কথা পাতে। তো এতিয়া ভিতৰলৈ যাওঁ আৰু চাওঁ কেনেকুৱা লাগে। তো যোৱাৰ আগত এইটো টিকেট হয় চাই লওক, এইটো মানে আপুনি অনলাইন যেতিয়া বুক কৰিব আপোনাক এনেকুৱা টিকেট এটা পাব যোনটো আপুনি স্কেন কৰি ভিতৰত যাব পাৰিব। আৰু ইয়াত পাৰ্কিঙৰ বহুত জেগা আছে, তো আপুনি গাড়ী আনিলে ইয়াত বঢ়িয়াকৈ পাৰ্ক কৰিব পাৰিব। মানে কি ক'ম আৰু, ভিতৰত আহি ইমান ভাল লাগি আছে আৰু আপুনি চাবই পাৰিছে ইমানেই মাছ আছে আৰু ভিতৰতো এতিয়া জামে। আৰু এইবোৰ চব চাইছে আপুনি, এইটো কৈ ফিছ হয়, এইফালে যোনটো চাই আছে আপুনি এইটো কৈ ফিছ হয়, আৰু এইটো মই সদায় মানে কি অনলাইনত চাইছোঁ আৰু এতিয়া মই লাইভ চাই আছোঁ, মানে চাই ইমান ভাল লাগিছে। তো বলক আৰু আগলৈ চাওঁ।
মানে এটো এটা স্যার আপনার মাথাটো মানে একদম বেয়া হৈ যাব ইমান ডাঙৰ স্পাইডাৰ মা আজিলৈকে লাইফত দেখা নাই এটো এটা মানুহৰ সমান হয় আৰু ইয়াৰ চকুবোৰ হৰু হৰু এটো মানে মানুহ খাই পেলাব এনেকুৱা আৰু ইমানে ডাঙৰ চক না মানে ইমান ডাঙৰ স্পাইডাৰ আপুনি লাইফত চাইছে বহুত বেছি ডাঙৰ স্পাইডাৰ হয় এটো Almost 1.5 hours spent kori bhitor imane bhal lagile enuka lagile je ma hosake pani bhitor aslu aru iman variety rakise hoti marine fishor iman bhal lagile jodi apni scuba diving koribo bisaise aru jodi apni bhoy pae to apnar kane etu place best hoy scuba diving ma jay ta to apni sokor pura hoye dekhiyo na babo mane blur dekha babo na aru yati imane bhal lagile mane bahut boriya aru jodi apni patayat ahe yar definitely visit koribo aru etu bahut bhal hoy aru pulok boli jonno ma app koisu tolot ma description di disu etu porai kono tickets booking koribo ha nole yar ahi pene kono apna bahut beshi kharcha hoye jabo aji ei video swar karone bahut bahut dhonnobad aji apni mo channel at notun hoye ase to please subscribe kori dibo aru mo eta koisu bahet koribole bele jaban hebo video apnar logot ai thakim bye bye take care.